এই মানচিত্রখন আচলতে অখণ্ড ভাৰতৰ। পাকিস্তান, আফগানিস্তান সকলো মিলি এটা অখণ্ড ভাৰত, আৰু লগতে দেখা গৈছে ভাৰত মাতাৰ মূৰ্তি। এনেদৰে কিন্তু অখণ্ড ভাৰত আছিলে, আৰু যে এনেদৰে অখণ্ড ভাৰত লাহে লাহে খণ্ড বিখণ্ড হৈ গৈছে। আজি 14 আগষ্ট, 14 আগষ্টৰ দিনা আচল যে বিভাজন হৈছিলে ভাৰত আৰু বাংলাদেশ, পাকিস্তান বাংলাদেশৰ বিভাজন হৈছিলে, পূৰ্ব পাকিস্তান আৰু পশ্চিম পাকিস্তান বিভাজন হৈছিলে, আৰু এই দিনটোকেই কিন্তু ভয়াৱহ ধৰি লয় কিছুমান দল সংগঠনে, আৰু ইয়াৰ বাবেই কিন্তু পতা হয় ভাৰত মাতাৰ পূজা। আজি দেখা গৈছে করিমগঞ্জত প্ৰায় 12 বছৰ ধৰি চলি আছে ভাৰত মাতাৰ পূজা, প্ৰতিদিনা প্ৰতি বছৰৰ 14 আগষ্টৰ দিনা কিন্তু পতা হয় ভাৰত মাতাৰ পূজা। আৰু এয়া কিন্তু এটা দেশপ্ৰেমৰ এটা দৃষ্টান্ত, দেশপ্ৰেমৰ উদ্বুদ্ধ হৈ সকলে 15 আগষ্টৰ যেতিয়া স্বাধীনতা দিৱসৰ আগদিনা 14 আগষ্টত অখণ্ড ভাৰত দিৱস হিচাপে পালন কৰে, আৰু এনেদৰে উখল মাখল পৰিৱেশৰ মাজত কিন্তু ভাৰত মাতাৰ পূজা পালিত হয়। ইয়াতে যেন আচলতে ভাৰত মাতাৰ যে যিখন প্ৰতিমা আছে, প্ৰতিমা আচলতে যেন ইয়াতে মানচিত্ৰ পাকিস্তান, বাংলাদেশ বা জম্মু কাশ্মীৰ, বাংলাদেশ অৰ্থাৎ ম্যানমাৰ সকলো কিন্তু আচলতে ভাৰতৰ অভিন্ন অংগ আছিলে। পরবর্তী সময়ত যেহেতু বিভাজন হয়েছিল, আর এই বিভাজন কিন্তু কোনো বহুতে কিন্তু বহু দল সংগঠনে কিন্তু ভালদরে মানি লব পারা নাই, যার বাবে সকলে বহুতে বিচারে, বহু দল সংগঠনে বিশেষ করে হিন্দুবাদী সংগঠনে বিচারে যে এটা পুনের একটা অখণ্ড ভারত আর পুনের আগর দরে এনেদরে যে ভারতের যে মানচিত্র আছে, ভারতবর্ষের মানচিত্র সলনি হোক, নতুন করে একটা এক দেশ হোক। ইয়াৰে যেন দেশ আচলতে ইয়াত দেশৰ কথা, দেশৰ দেশৰ প্ৰেমৰ কথা, গতিকে দেশৰ দেশৰ প্ৰেমৰ কাৰণে তেওঁলোকে এটা দেশ বিচাৰে আৰু এনেদৰে পূজা পাৰ্বণ কৰে। ভাৰত মাতা আচলতে মা দুৰ্গাৰ এটা ৰূপ কৰি ইয়াতে পালন কৰা হয়। এগৰাকী আয়োজক আছে, আয়োজকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আচলতে তেওঁলোকৰ এই আয়োজন এইবাৰ কিমান বছৰ বৰি দিলে আপোনালোকৰ? এইবাৰ আমাদৰ 11 বছৰৰ পূজা চলছে। বিগত 10 বছর থেকে পূজা চলে আসছে ভারত শিশি ভারত মাতার পূজা, এইবার 11 বছর চলছে পূজার। কিন্তু মানে 12 সাল হো গিয়া, ইয়ে 12 সাল হোনে ওয়ালা হ্যায়? নেই, ইয়ে 11 সাল চল রা হ্যায়, 11 সাল চল রা হ্যায়, 10 সাল কমপ্লিট হো গয়া হ্যায় অভি। হম লোগ, আপ লোগ কা জো ইয়ে মেইন উদ্দেশ্য ক্যা হ্যায় ইয়ে পূজা করনে কে লিয়ে? হম লোগ কা ইয়ে পহলা, হমার পহলা জো দেশ থা অখণ্ড ভারত থা, ইসকা कुछ अलग ही कारण था, क्योंकि हमारा अखंड कारक ये खंडित हो गया था। तो हमारा ये सपना है कि हम लोग फिर से जो अखंड भारत था, इस मोटो से हम लोग ये पूजा कर रहे हैं। নিশ্চয় কৈ অখণ্ড ভাৰত তেওঁলোকে পুনৰ বিচাৰে, আৰু এনেদৰে কিন্তু বহু দল সংগঠন আছে, কিন্তু ভাৰতৰ যে বিভাজন, বিভাজন আচলতে নিবিচাৰে, কি ক'ব? আপোনালোকে কিন্তু বহু বছৰ ধৰি পূজা কৰি আহিছে, ক'ব গ'লে যেন অসমত কিন্তু এনেদৰে প্ৰথমেই দেখা গৈছিলে যেন করিমগঞ্জত পূজা হৈ আছে, এইবাৰ 12 নম্বৰ বছৰ পূজা কৰি আছে, আৰু কি ৰাখিব ৰাইজৰ উদ্দেশ্যে এই বাৰ্তা? আমি তো যদি পাৰো, আমি যেনেকুৱা আপুনি দেখি আছে, আফগানিস্তানো আমি ভাৰত মাতা পূজা কৰিবৰ মন আছে, বাংলাদেশতো আছে, পাকিস্তানতো আছে, কিন্তু যি কাৰণত আপুনি দেখি আছে কাৰ কাৰণত আমাৰ দেশটো বিভাজন হ'লে, বিভাজনৰ পিছতে যি আছে, আমাৰ মেইন উদ্দেশ্য আছে অখণ্ড ভাৰত, আমাৰ পুনৰাই অখণ্ড ভাৰত হ'ব লাগে। যি আছে আপুনি আমাৰ মানচ মেপ ইয়াত দেখিব পায়, যি আছে আফগানিস্তান, পাকিস্তান, জম্মু, যি যি দেশ বিভাজন হৈছে, এইটো একত্ৰিত হৈ এক ভাৰত হ'ব লাগে, এইটোৱে আমাৰ মূল মানে এই পূজাৰ মাৰ মানে ওপৰত এই পূজা যি আছে, এইটোৰ কাৰণেই আমাৰ পূজা যে অখণ্ড ভাৰত হ'ব লাগে। আপুনি দেখি আছে বাংলাদেশত এতিয়া কি হৈ আছে, আপুনি দেখি আছে পাকিস্তানত কি হৈ আছে, আমি সব মানে দেশত কওঁ, মা ভাৰতীৰ পূজা অৰ্চনা কৰিলে এইসব বস্তু সব শেষ হৈ যাব, তাৰ কাৰণে সবে এক ভাৰত হ'ব লাগে। হয়, ভাৰতবাসীয়ে কিন্তু ভাৰতক মাতৃৰূপে পূজা কৰে, আৰু ইয়াৰ কিন্তু দেৱী দুৰ্গাৰ প্ৰতীকৰূপে তেওঁলোকে ভাৰত মাতাক পূজা কৰে। সকলো ভাৰতৰ আচলতে যিমান সনাতনী সভ্যতা আছে, সকলোৱে ভাৰত মাতা বুলিয়েই কয়, আৰু এই মাতাক খণ্ড বিখণ্ড কৰা হৈছিলে, ইয়াৰ কিন্তু আজিলৈকে মানিব পৰা হোৱা নাই। গতিকে এই পূজাৰ এটাই অৰ্থ যেন স্বাধীনতাৰ যে 15 আগষ্ট, স্বাধীনতা ইয়াৰ আগে 14 আগষ্টত যে দেশ মাতৃকাক বিভাজন কৰি বিখণ্ডিত কৰা হৈছিলে, আৰু তাৰ আগে পিছে আৰু খণ্ড বিখণ্ড হৈছিলে, এইবিলাক যাতে সকলো গুচি যায় আৰু পুনৰ এক অখণ্ড ভাৰতৰ নিৰ্মাণ হয়, এয়াই হৈছে এই পূজাৰ মূল উদ্দেশ্য।